3 নম্বৰটো চোৱা সৰল কৰা 1 নম্বৰটো আমাক কি দিয়া আছে twice a square b cube whole cube into thrice ab square whole to the power 4 divided by 6 square into ab whole to the power 5 এইটো আমাক কি কৰিব দিছে এইটো আমাক সৰল কৰিব দিছে গতিকে আমি সৰল কৰি চাও আহাচোন এতিয়া চোৱা প্ৰথমে আমি এই ওপৰখিনি আমি চাই লও কি আছে 2a square b cube whole cube into thrice ab square whole to the power 4 আছে এতিয়া চোৱা ইয়াতে আমাৰ whole cube আছে তাৰ মানে আমি কি বুজো এই তিনিটো প্ৰত্যেকটোৰে লগত আমাৰ পূৰণ হৈ আছে মানে কি হ'ব 2 cube হ'ব a square into 3 হ'ব তাৰ মানে কি হ'ব এই তিনি দুগুণ কিমান হ'ব 6 হৈ যাব আৰু 3 3 গুণ 9 হ'ব গতিকে চোৱা যেটো whole cube আছে 2 cube a to the power 6 কেনেকৈ হল এই 2 আৰু 3 টো আমাৰ পূৰণ হল হয় কি হল 3 দুগুণ 6 গতিকে a to the power 6 b to the power 9 হল এই 3 আৰু 3 টো আমাৰ পূৰণ হৈ গল 3 3 গুণ 9 গতিকে b to the power 9 into আকৌ আমাৰ কি আছে thrice ab square whole to the power 4 আছে তাৰ মানে ইয়াতেও আমাৰ যেহেতু whole to the power 4 আছে এই চাৰিটো আমাৰ প্ৰত্যেকটোৰে লগত আমাৰ কি হৈ আছে পূৰণ হৈ আছে গতিকে চোৱা কি হ'ব 3 to the power 4 হল কাৰণ এই চাৰিটো 3 ৰ লগতো পূৰণ হৈ আছে গতিকে 3 to the power 4 a to the power 4 চোৱা a2 আছে যেহেতু a লগতো চাৰিটো আমাৰ পূৰণ হৈ আছে সেই কাৰণে a to the power 4 আৰু b to the power 8 ইয়াতে অলৰেডি আমাৰ b স্কয়াৰ আছিল আৰু হোল টু দি পাৱাৰ 4 আছিল গতিকে এই দুটা আমি কি হ'ম পূৰণ হৈ যাব 4 দুগুণ 8 b to the power 8 এতিয়া আকৌ তলৰখিনি চাও কি দিয়া আছে 6 স্কয়াৰ আছে এইটো 6 স্কয়াৰটো আমি কি কৰি লম উৎপাদক উলিয়াই আমি ভাঙি লম উৎপাদক উলিয়ালে কি পাম 2 into 3 পাম 2 3 গুণ 6 হ'ব গতিকে 2 into 3 হোল স্কয়াৰ into ab whole to the power 5 আছে তাৰ মানে ইয়াতেও কি হ'ব এই পাঁচটো a আৰু b দুটাৰ লগতে পূৰণ হৈ আছে চোৱা a to the power 5 আৰু b to the power 5 যেটো আমাৰ whole to the power আছে ঠিক আছে এই কাৰণে এতিয়া আকৌ চোৱা কি হ'ব ইয়াতে আমাৰ কি আছে twice cube 2 cube আছে 2 cube হলে আমাৰ কি হ'ব 2 3টা আমাৰ পূৰণ হ'ব 2 3টা পূৰণ হলে আমি কিমান পাম 8 পাম 2 দুগুণ 4 4 দুগুণ 8 8 পালো ইয়াতে কি আছে a to the power 6 আছে গতিকে a to the power 6 আকৌ a to চোৱা a to the power 4 এটাও আছে গতিকে আমি কি কৰিলো a to the power 6 plus 4 কৰিলো মানে 8 ইয়াতে আছে 6টা a ইয়াতে আছে 4টা a গতিকে দুটা আমি কি কৰি দিলো যোগ কৰি দিলো a to the power 6 plus 4 into আকৌ কি আছে ইয়াতে 3 to the power 4 আছে তাৰ মানে তিনিটা আমাৰ 4টা আমাৰ তিনি কি হ'ব পূৰণ হ'ব 4টা তিনি পূৰণ কৰিলে আমি পাম 81 into কি হ'ব ইয়াতে আছে b to the power 9 লিখিলো b to the power 9 আকৌ ইয়াতে আছে b to the power 8 গতিকে 9টা b আৰু 8টা b আমি কি কৰি দিম যোগ কৰি দিম এনেকৈ লিখিম b to the power 9 plus 8 তলৰ লাইনটো চোৱা কি দিয়া আছে 2 into 3 হোল স্কয়াৰ আছে তাৰ মানে এই দুইটো আমাৰ ইয়াৰ লগতো পূৰণ হৈ আছে তিনিৰ লগতো পূৰণ হৈ আছে যেটো হোল স্কয়াৰ আছে গতিকে কি লিখিম আমি 2 স্কয়াৰ into 3 স্কয়াৰ into a to the power 5 into b to the power 5 এতিয়া চোৱা এতিয়া আমি কি কৰি লও আমি এই যিখিনি আমাৰ সংখ্যা আছে 8 81 এইখিনি আমি এক্সট্ৰা কৰি লৈ লম আৰু a b এইখিনি আমি এক্সট্ৰা কৰি লৈ লম চোৱা এতিয়া কি আছে 8 into ওপৰখিনি কি আছে 8 into 81 আছে এই দুটা আমাৰ সংখ্যা আছে গতিকে 8 into 81 divided by তলত কি আছে আমাৰ 2 স্কয়াৰ 2 স্কয়াৰ মানে কি 2 দুটা আমাৰ পূৰণ হৈ আছে 2 দুগুণ 4 4 into 3 স্কয়াৰ মানে কি তিনিটা 2 আমাৰ পূৰণ হৈ আছে 3 3 গুণ 9 এইখিনি আমাৰ হল তাৰ পিছত কি আছে ইয়াতে a to the power 6 plus 4 6 plus 4 মানে কি হ'ব 10 6 ৰ লগত 4 যোগ কৰিলে 10 হ'ব গতিকে a to the power 10 হ'ব a to the power 10 আকৌ তলত চোৱা তলতো আমাৰ এটা a আছে a to the power 5 আছে a to the power 5 into ওপৰত আকৌ কি আছে b আছে b কিমান আছে 9 plus 8 9 plus 8 কৰিলে কি হ'ব 17 গতিকে b to the power 17
ডিভাইডেড বাই তলত আকৌ b কেইটা আছে 5টা আছে b টু দি পাৱাৰ 5 এতিয়া চোৱা কটাকটি কৰি 9 ৰে 81 যাব কিমান 9 9 গুণ 81 গতিকে 9 ৰে 81 কাটি দিলো 9 বাৰ গ'ল আকৌ 4 ৰে 8 কাটিলো 2 বাৰ গ'ল 4 দুগুণ 8 এতিয়া আমাৰ কি থাকিল ওপৰত ইয়াতে কোৱা ইয়াতে আমি এটা সূচক যিবিলাক আমাৰ বিধি আছিল নহয় সেই বিধি আমি এইখিনিত আমি ব্যৱহাৰ কৰিম প্ৰথমে লিখিলো ইয়াতে কি আছে 2 পূৰণ 9 আছে 9 মানে আমি কি বুজো 3 স্কয়াৰ বুজো ঠিক আছে মানে 3 স্কয়াৰ বা 9 একে কথা গতিকে 3 স্কয়াৰ লিখিলো ইনটু ইয়াতে কি আছে আমাৰ a টু দি পাৱাৰ 10 ডিভাইডেড বাই a টু দি পাৱাৰ 5 আছে ইয়াৰ ক্ষেত্ৰত আমি বিধি প্ৰয়োগ কৰো কোনটো আমাৰ আছিল নহয় a to the power m divided by a to the power n হলে কি হ'ব a to the power m minus n এই বিধিটো আমি প্ৰয়োগ কৰিম কৰিলে কি হ'ব এই দুটা আছে a 10 minus 5 পাৱাৰ দুটা আমি বিয়োগ কৰি দিলো ইনটু ইয়াতে হেকে পাৱাৰ দুটা আমি বিয়োগ কৰি দিছো 17 minus 5 এতিয়া আমি কি পালো 2 into 3 square into 10 পৰা 5 বিয়োগ কৰিলে কিমান পাম 5 গতিকে a to the power 5 into 17 minus 5 হলে 12 b to the power 12 যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিওৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এতিয়া আমাক 2 নম্বৰটো কি দিয়া আছে a to the power m into b to the power n whole to the power p into a to the power p into b to the power m whole to the power n divided by a into b to the power p ইয়াকো আমাক কি কৰিব দিছে সৰল কৰিব দিছে এতিয়া চোৱা আমাক কি দিয়া আছে প্ৰথমে আমি ওপৰখিনি চাও a to the power m into b to the power m whole to the power p আছে তাৰ মানে কি হৈ আছে এই যেটো p আছে p টো আমাৰ ইয়াৰ লগতো পূৰণ হৈ আছে ইয়াৰ লগতো পূৰণ হৈ আছে মানে p টো আমাৰ m ৰ লগতো পূৰণ হৈ আছে n ৰ লগতো পূৰণ হৈ আছে যে দুটা আমাৰ পাৱাৰ হয় গতিকে সো আমি কি লিখিব পাৰো a to the power mp m আৰু p পূৰণ কৰিলে কি পাম mp into b to the power np যেহেতু দুটা আমাৰ পূৰণ হৈ আছে বুলি কলো b to the power np into ইয়াতেও ঠিক তেনেকুৱা a to the power pn a to the power pn into b to the power mn b to the power mn তলটো আমাৰ ঠিক একে হৈ আছে এই p টো দুটাৰ লগত কি হৈ আছে আমাৰ পূৰণ হৈ আছে কি হ'ব a to the power p into b to the power p এতিয়া আমি কোনটো সূচক ব্যৱহাৰ কৰিব পাৰো এটা বিধি আছিল নহয় হৰণৰ ইটো a to the power m divided by a to the power n is equal to a to the power m minus n এইটো বিধি মতে আমি কৰিব পাৰো চোৱা ইয়াতে আমাৰ কি আছে a to the power mp আৰু ইয়াতে কি আছে a to the power pn বা np গতিকে প্ৰথমে আমি কি কৰিম এই দুটা আমি যোগ কৰিম এই পাৱাৰ দুটা আমি যোগ কৰিম সো a to the power mp এইটো mp প্লাস pn বা np প্লাস np তোমালোকে pn ও লিখিব পাৰা ঠিক আছে ইয়াতে কনফিউজ নহবা np বা pn একে কথা আৰু যেহেতু আমি এই বিধিটো প্ৰয়োগ কৰিছো কি কৰিম অলপ আমাৰ কি আছে a to the power p আছে গতিকে p টো আমি মাইনাস কৰি দিম যেহেতু হৰণ হৈ আছে গতিকে মাইনাস কৰি দিলো মাইনাস p ইনটু b ৰ ক্ষেত্ৰটো একে ধৰণৰ b to the power np plus b mn সো b to the power np plus mn ইয়াতে হৰণ হৈ আছে কাৰণে এই b টো মাইনাস কৰি দিম মাইনাস p মানে আমি পাৱাৰ কেইটাহে কৰিছো ঠিক আছে গতিকে এইটোৱে হ'ব আমাৰ आंसर 3 নম্বৰটো কি দিয়া আছে ab square whole cube into a square b cube whole to the power 4 into a cube c square whole cube divided by a square b square c square whole square এইটো আমাৰ সৰল কৰিব দিছে সো কৰি চাও সো প্ৰথমে আমি এই ওপৰৰখিনি চাই লওঁ এটা কি দিয়া আছে a b square whole cube into a square b cube whole to the power 4 into a cube c square whole cube প্ৰথমে এইখিনি চাও ইয়াতে আমাৰ কি আছে হোল কিউব আছে তাৰ মানে হোল কিউব মানে কি যে a লগতো তিনিটো পূৰণ হৈ আছে আৰু এই b স্কয়াৰৰ লগতো তিনিটো পূৰণ হৈ আছে গতিকে আমাৰ কি লিখিব পাৰো a কিউব যেহেতু পূৰণ হৈ আছে গতিকে a কিউব
আৰু b টু দি পাৱাৰ 6 কাৰণ ইয়াতে অলৰেডি আমাৰ b স্কুৱেৰ আছিল গতিকে 2 আৰু 3 টো পূৰণ হৈ গ'ল 3 দুগুণ 6 b টু দি পাৱাৰ 6 ইনটু ইয়াতেও ঠিক তেনেকুৱা এই 4 টো দুটাৰ লগতে আমাৰ কি হৈ আছে পূৰণ হৈ আছে 4 টো 2 ৰ লগতো পূৰণ হৈ আছে আৰু 3 ৰ লগতো পূৰণ হৈ আছে গতিকে কি লিখিম a টু দি পাৱাৰ 8 4 দুগুণ 8 আৰু এটা কি হ'ব 4 3 গুণ 12 গতিকে b টু দি পাৱাৰ 12 ইনটু ইয়াতে ঠিক তেনেকুৱা হোল কিউব আছে গতিকে এই তিনিটো এই a কিউবৰ লগতো পূৰণ হৈ আছে আৰু c স্কয়াৰৰ লগতো পূৰণ হৈ আছে গতিকে কি হ'ব 3 3 গুণ 9 a টু দি পাৱাৰ 9 আকৌ 3 দুগুণ 6 c টু দি পাৱাৰ 6 তলৰখিনি চোৱা তলতো ঠিক তেনেকুৱাই a স্কয়াৰ b স্কয়াৰ c স্কয়াৰ হোল স্কয়াৰ তাৰ মানে এই দুইটো a স্কয়াৰৰ লগতো পূৰণ b স্কয়াৰৰ লগতো পূৰণ আৰু c স্কয়াৰৰ লগতো পূৰণ হৈ আছে গতিকে কি হ'ব 2 দুগুণ 4 মানে a টু দি পাৱাৰ 4 আকৌ 2 দুগুণ 4 b টু দি পাৱাৰ 4 ইয়াতেও চোৱা 2 দুগুণ 4 c টু দি পাৱাৰ 4 এতিয়া আমি এই ওপৰখিনি কৰি চাও a কেইটা আমি প্ৰথমে যোগ কৰিম তাৰ পৰা আমি b কেইটা যোগ কৰিম তাৰ পৰা c কেইটা যোগ কৰিম ঠিক আছে ইয়াতে আমাৰ a কি আছে a কিউব চোৱা a কিউব তাৰপিছত আছে a টু দি পাৱাৰ 8 আৰু a টু দি পাৱাৰ 9 গতিকে আমি কি কৰিম এই পাৱাৰ কেইটা আমি যোগ কৰি দিম এই তিনিটা এৰ পৰা আমি এটা a লৈ ললো আৰু পাৱাৰ কেইটা আমি যোগ কৰি দিম 3 + 8 + 9 তাৰপিছত আছে ইনটু b b টু দি পাৱাৰ 6 আছে b টু দি পাৱাৰ 12 আছে গতিকে এই দুটা b ৰ পৰা আমি এটা b লিখিলো আৰু এই পাৱাৰ দুটা আমি যোগ কৰি দিলো 12 + 6 ইনটু c আমাৰ ইয়াতে কেইটা আছে চোৱা c টু দি পাৱাৰ 6 আছে আৰু নাই গতিকে c টু দি পাৱাৰ 6 তলৰখিনি আমাৰ একে থাকিল এতিয়া আমি আকৌ এটা বিধি প্ৰয়োগ কৰিম আগতেও কৈছিলো যে a টু দি পাৱাৰ m ডিভাইডেড বাই a টু দি পাৱাৰ n ইজ ইকুৱেল টু a টু দি পাৱাৰ m মাইনাছ গতিকে এইটো বিধি আমি প্ৰয়োগ কৰিম ঠিক আছে a টু দি পাৱাৰ m ডিভাইডেড বাই a টু দি পাৱাৰ n ইজ ইকুৱেল টু a টু দি পাৱাৰ m মাইনাছ n ইয়াতে আমি এইখিনি পালো এতিয়া কি কৰিম ইয়াতে চোৱা ইয়াতে আমাৰ a কি আছে a টু দি পাৱাৰ 3 + 8 + 9 3 + 8 + 9 কৰিলে কি হ'ব আমাৰ 9 9 ইয়াতে 17 17 দিনে কি হ'ব 20 তাৰ মানে a টু দি পাৱাৰ 20 আকৌ তলতো আছে চোৱা a টু দি পাৱাৰ 4 গতিকে আমি কি কৰিম এই দুটা এৰ পৰা আমি এটা a লিখিলো তাৰপিছত এইখিনি তোমাৰ যোগ হৈ আছে এই যোগখিনিৰ লগত আমি এই 4টো আমি মাইনাস কৰি দিম যেটো আমাৰ এই তলৰ যেটো আমাৰ 4 আছে পাৱাৰটো এইটো আমি মাইনাস কৰি দিম যেটো এই সূত্ৰ মতে চোৱা এইটো সূত্ৰ মতে a টু দি পাৱাৰ 3 + 8 + 9 এইখিনি লিখিলো -4 তাৰপিছত আছে b b ৰ ক্ষেত্ৰতো ঠিক তেনেকুৱাই 6 + 12 b টু দি পাৱাৰ 6 + 12 ইয়াতে b টু দি পাৱাৰ 4 আছে গতিকে এই 4টো মাইনাস কৰি দিম -4 ইনটু c চোৱা কি আছে c টু দি পাৱাৰ 6 আছে 6 ইয়াতে আছে c টু দি পাৱাৰ 4 গতিকে 4টো আমি মাইনাস কৰি দিলো কৰি কি পালো ইয়াতে 3 + 8 + 9 - 4 কৰি পালো 16 a টু দি পাৱাৰ 16 ইনটু ইয়াতে কি পালো 6 + 12 -4 কৰি পালো 14 গতিকে b টু দি পাৱাৰ 14 ইনটু ইয়াতে 6 + 4 কৰিলে 2 হ'ব গতিকে c স্কয়াৰ এটা আমি লিখিব পাৰো a টু দি পাৱাৰ 16 b টু দি পাৱাৰ 14 c স্কয়াৰ এইখিনি হ'ল আমাৰ এনসাৰ